নমস্কাৰ দৰ্শকসকল আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ৰেচিপি এই ৰেচিপিৰ ভিতৰত আপোনালোকক দেখুৱাম যে আমি কেনেদৰে ব্ৰেডৰ সহায়ত আমি এবিধ বিশেষ চপ খাব পাৰোঁ আৰু আহকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ইয়াৰ বাবে আমি লৈছোঁ এটা কেৰাহী আৰু কেৰাহীটো কিছু সময়ৰ বাবে আমি গৰম হ'বলৈ দিছোঁ আৰু কেৰাহীটো গৰম হোৱাৰ লগে লগে তাত আমি কিছু পৰিমাণৰ সৰিয়হৰ তেল দি দিছোঁ সৰিয়হৰ তেলখিনি গৰম হোৱাৰ লগে লগে তাত আমি কিছু পৰিমাণৰ পিঁয়াজৰ টুকুৰা আগতীয়াকৈ কাটি থৈছিলোঁ সেইখিনি দি দিলোঁ আৰু এতিয়া আমি ইয়াত আগতীয়াকৈ আলু উহাই সেইখিনি পিটিকি থৈছিলোঁ আৰু সেইখিনি আমি ইয়াত দি দিছোঁ ইয়াত সোৱাদৰ ওপৰত নিৰ্ভৰ কৰি নিমখ দি দিব হালধি দিব আধা চামুচমান আৰু এতিয়া আমি এইখিনি কাঢ়ি থৈ দিম আৰু এতিয়া আমি লৈছোঁ কেইখনমান ব্ৰেড আৰু ব্ৰেড কেইখনৰ আমি কাটি লৈছোঁ আমি দেখুৱাৰ ধৰণে এনেদৰে কাটি লৈছোঁ আৰু এতিয়া আকৌ আমি পুনৰ এটা কেৰাহী লৈছোঁ আৰু কেৰাহীটোত কিছু পৰিমাণৰ তেল গৰম হ'বলৈ দিছোঁ আৰু লৈছোঁ বেচনখিনি আমি পানীৰে গুলি লৈছোঁ আৰু এতিয়া মই দেখুৱাৰ ধৰণে স্লাইচখিনি ল'ব আৰু এনেদৰে আলুৰ পিটিকা পেষ্টটো লগাই দিব মই দেখুৱাৰ ধৰণে এনেদৰে ওপৰত আৰু এখন দিব আৰু এতিয়া এইখন আমি বেচনত বুৰাই দিম বেচন লগাই দিয়াৰ পিছত এইখন আমি আৰু আকৌ পুনৰ ভাজিম কিছু সময় এনেদৰে ভাজি থাকিব যাতে অলপমান ৰংচোৱা এটা কালাৰ আহে ঠিক তেনেদৰে আপোনালোকে বাকীখিনিও ভাজিব আৰু এয়া সম্পূৰ্ণৰূপে আমাৰ খাবৰ বাবে তৈয়াৰ হৈ গৈছে ভিডিঅ'টো কেনে পালে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ